নমস্কাৰ মই উৎপল চীনত আন্দোলন এক অবিশ্বাস্য কল্পনাতীত কথা কিন্তু এই অবিশ্বাস্য ঘটনাই সংঘটিত হৈছে চীনত যি চীনত ধৰ্ণা প্ৰতিবাদ চৰকাৰৰ সমালোচনা নিষিদ্ধ সেই চীনৰ ৰাজপথত এতিয়া বিদ্ৰোহৰ জুই মাত্ৰ কিছুদিন পূৰ্বে 2020 চনৰ 24 অক্টোবৰত এটা চীনা ব্যৱসায়িক কোম্পানীৰ প্ৰতিষ্ঠাতা জেক মাই চীন চৰকাৰৰ নীতিক সমালোচনা কৰাৰ পাছত তেওঁ বৰ্তমানলৈকে সন্ধানহীন আন এগৰাকী চীনা কমিউনিষ্ট পাৰ্টিৰ নেতা ৰেন জিকিয়াঙে 2020 চনৰ 12 মাৰ্চত জিনপিং চৰকাৰৰ কোভিড নীতিক সমালোচনা কৰাৰ পাছত তেওঁ সন্ধানহীন হৈ পৰে আৰু 2020 চনৰ ছেপ্টেম্বৰত তেওঁৰ বিৰুদ্ধে উত্থাপিত হয় ভ্ৰষ্টাচাৰৰ অভিযোগ আৰু এদিনৰ শুনানিৰ অন্তত তেওঁক বিহা হয় 18 বছৰৰ কাৰাদণ্ড গতিকে চীনত ধৰ্ণা প্ৰতিবাদ বা চৰকাৰৰ বিৰোধিতা ইমান সহজ নহয় কিন্তু ইমান কঠিন হোৱাৰ পাছতো চীনৰ ৰাজপথত দেখা গৈছে প্ৰতিবাদী মিছিল সকলো ভয় অতিক্ৰমী চীনা নাগৰিকে ৰাজপথলৈ আহি দিছে চীনৰ ৰাষ্ট্ৰপতি জিনপিং মুৰ্দাবাদ ধ্বনি চীনৰ নাগৰিকে আজাদী বিচাৰিছে জিনপিঙৰ শাসনৰ পৰা কিন্তু কিয় যোৱা অক্টোবৰত তৃতীয়বাৰৰ বাবে চীনৰ ৰাষ্ট্ৰপতিৰ আসনত অধিষ্ঠিত হয় শ্বি জিনপিং এনে পৰিস্থিতিত জিনপিঙৰ বাবে এই প্ৰতিবাদ এক আশ্চৰ্যজনক আৰু জিনপিঙৰ বাবে এক বৃহৎ বিফলতা চীনৰ নাগৰিক অসন্তুষ্ট জিনপিঙৰ নীতি সন্দৰ্ভত কোভিডৰ বাবে জিনপিঙে অৱলম্বন কৰা নীতিক লৈ সাধাৰণ মানুহৰ খং চীনৰ প্ৰতিটো অংশতে বিয়পি পৰিছে চীনত পুনৰ আৰম্ভ হৈছে কোভিড যাৰ বাবে পুনৰ লকডাউন দিয়া হৈছে চীনত কঠোৰ লকডাউনেৰে 66 লাখ লোকক ঘৰত আবদ্ধ কৰি ৰখা হৈছে এই মানুহবোৰে আনকি খাদ্য সামগ্ৰীৰ বাবেও বাহিৰলৈ যাব নোৱাৰে দৈনিক কোভিড পৰীক্ষাবোৰেও তেওঁলোকক আমনি দিছে কিন্তু তেনে সময়তে 24 নৱেম্বৰৰ দিনা কোভিড লকডাউন বলবৎ হৈ থকা অঞ্চলৰ এটা এপাৰ্টমেণ্টত জুই লাগে চাওঁতে চাওঁতে জুই বহু ঠাইলৈ বিয়পি পৰে মানুহে জুইৰ পৰা ৰক্ষা পাবলৈ বাহিৰলৈ দৌৰিবলৈ আৰম্ভ কৰে কিন্তু তেওঁলোকক বাধা দিয়া হয় কিয়নো তেওঁলোকে কোভিড নীতি ভংগ কৰিছে অৰ্থাৎ তেওঁলোকক জুইত মৰিবলৈ এৰি দিয়া হয় আনহাতে কঠোৰ কোভিড নীতিৰ বাবে পলম হয় অগ্নি নিৰ্বাপক বাহিনীৰ আগমন ফলত 5 ঘণ্টা ধৰি জুই জ্বলি থাকিল সেই এপাৰ্টমেণ্টত যাৰ বাবে মৃত্যু হ'ল 10 জনকৈ লোকৰ সামাজিক মাধ্যমত এই ঘটনা ভাইৰেল হৈ পৰাৰ লগে লগে ভীতিগ্ৰস্ত হয় চীনৰ নাগৰিক কিয়নো কাইলৈ যদি তেওঁলোকৰ ঘৰতো জুই লাগে তেনেহ'লে তেওঁলোকেও এইদৰে জুইত প্ৰাণ দিব লাগিব নেকি এই ভয়ে ৰাজপথ পোৱাইছেহি চীনৰ হাজাৰ হাজাৰ লোকক ওলাই আহিছে বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থী তেওঁলোকে মুকলি বিৰোধিতা কৰিছে শ্বি জিনপিঙৰ কোভিড নীতিক জিনপিঙক ৰাষ্ট্ৰপতি পদৰ পৰা পদত্যাগৰ দাবী জনাইছে প্ৰতিবাদকাৰীয়ে বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থী কাৰখানাৰ শ্ৰমিকৰ পৰা সাধাৰণ নাগৰিকলৈকে সকলোৰে খং উঠিছে কোভিড নীতিৰ বিৰুদ্ধে যোৱা প্ৰায় 3 বছৰ ধৰি মানুহক গৃহবন্দী কৰি ৰাখিছে চীনা চৰকাৰে বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বীৰ ভাষ্য যে যি সময়ত কৰোণা পৃথিৱীৰ পৰা সমাপ্ত হোৱাৰ পথত সেই সময়ত চীনত বৃদ্ধি পাইছে কৰোণা ইফালে বিদেশী কোভিড ভেকচিনক নিজ দেশলৈ আহিবলৈ অনুমতি নিদিয়ে চীনে আৰু আনফালে কাৰ্যকৰী নহয় চীনে নিজে প্ৰস্তুত কৰা কোভিড ভেকচিন ফলত চীনত কৰোণা শেষ হোৱাৰ বিপৰীতে বৃদ্ধি পাই গৈ আছে ইয়াৰ বাহিৰেও চীনৰ নাগৰিকৰ খং উঠাৰ আৰু কেইবাটাও কাৰণ আছে উৎপাদন আৰু কাৰখানাৰ কাৰ্যকলাপ হ্ৰাস পাইছে চীনত আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ইউৰোপীয় দেশসমূহৰ পৰা সামগ্ৰীৰ চাহিদা হ্ৰাস হোৱা আৰু ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ ফলত বিশ্বজুৰি যি মুদ্ৰাস্ফীতিৰ প্ৰভাৱ পৰিছে তাৰ প্ৰভাৱ পৰিছে চীনতো এনে পৰিস্থিতিত খঙত জনতা ৰাজপথলৈ ওলাই আহিছে ইয়াৰ উপৰিও চীনত মন্থৰ হৈছে অৰ্থনৈতিক গতি যোৱা 2 বছৰত ধ্বংস হৈ পৰিছে চীনৰ প্ৰযুক্তি উদ্যোগ যিয়ে পোনপটীয়া প্ৰভাৱ পেলাইছে যুৱকসকলৰ ওপৰত বৃদ্ধি পাইছে নিবনুৱা সমস্যা এই খং ক্ষোভৰে বহিঃপ্ৰকাশ ঘটিছে চীনত মানুহৰ মনত উমি উমি জ্বলি থকা জুইকুৰা এতিয়া এটা এপাৰ্টমেণ্টৰ জুয়ে বাহিৰলৈ উলিয়াই আনিছে আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন